উপজা দিনত ৰাণাদাৰ স্মৃতিসৌধত গুণমুগ্ধ উপস্থিত আছিল পত্নী মনীষা হাজৰিকাও। জন্মদিনত পৰিয়ালৰ লোকে আহি ৰাণাদাক জনালে জন্মদিনৰ উলগ। আজি তেখেতৰ পঁয়সত্তৰতম উপজা দিৱস আৰু আমি প্ৰতিটো উপজা দিৱসত তেখেতক আমি শ্ৰদ্ধাৰে স্মৰণ কৰোঁ। সকলো উপজা দিৱস বুলিয়েই নহয়, আটৰ গীতৰাজি যাতে ভৱিষ্যত প্ৰজন্মৰ বাবে এক সুন্দৰ প্ৰচেষ্টাৰে আগবঢ়াই লৈ গৈ এই গীতৰাজিক আমাৰ ভৱিষ্যত প্ৰজন্মৰ বাবে শুদ্ধভাৱে শিকাবলৈ আমি প্ৰয়াস কৰি আহিছোঁ। হাজৰিকাটো চবৰে অন্তৰত সোমাই আছে, তেওঁ হৃদয় চুই যোৱা কণ্ঠ, হৃদয় চুই যোৱা সুৰ আমাৰ সকলোৰে হৃদয়ত আছে। আজি মাথো তেখেতৰ জন্মদিৱসটিত সকলোৱে গোট খাই আমাৰ অকণমান তেখেতৰ প্ৰতি সোঁৱৰণী হয়। আৰু আজি ৰাণাদাৰ 75 সংখ্যক উপজা দিন, ৰাণাদা বিহীন 34 সংখ্যক জন্মবাৰ্ষিকী। ৰাণাদা আজি কায়িকভাৱে আমাৰ মাজত নাই, কিন্তু অসমীয়া জাতিৰ বাবে আগবঢ়াই থৈ যোৱা তেওঁৰ অৰিহণাই অসমৰ শিল্পীগৰাকীক আজিও অসমীয়াই নিজৰ অন্তৰত ৰাখিছে। উপজা দিনটোত শ্ৰদ্ধাৰ শিল্পীগৰাকীক শ্ৰদ্ধা জনাবলৈ আহি বিশিষ্ট সমাজকৰ্মী প্ৰাগনিউজৰ পৰিচালন সঞ্চালক সঞ্জীৱ নাৰায়ণে শিল্পীগৰাকীৰ কৰ্মৰাজি জীয়াই ৰখাৰ বাবে তেওঁ পৰিকল্পনা সন্দৰ্ভত অৱগত কৰে। খুব ভাল লাগে ইয়াত আহি পেলাই। আৰু জয়ন্ত হাজৰিকা, আমি যেনেকৈ ভূপেন দাক সন্মান কৰোঁ, শ্ৰদ্ধা কৰোঁ তেখেতক, গতিকে জয়ন্ত হাজৰিকাকো আমি সমানেই কৰোঁ। এনেকুৱা কোনো ধৰণৰ আমাৰ মাজত হেৰি নাই, তেওঁ সমানেই অসমৰ কাৰণে, অসমৰ কালচাৰৰ কাৰণে কাম কৰি গৈছিলে, গতিকে তেওঁৰ প্ৰতিও আমাৰ এটা দায়বদ্ধতা আছে। আৰু আমি যিহেতু এই কালচাৰেল এক্টিভিটিৰ লগত জড়িত হৈ আছোঁ, অতি সোনকালে আমি জয়ন্ত হাজৰিকাৰ নামতো আমি কিছু কাম কৰা আৰম্ভ কৰিম বুলি আজি সিদ্ধান্ত ললোঁ। আৰু মই বৌকো জনাইছোঁ, দুইফালে দুজনী বৌ আছে, আশীৰ্বাদ বিচাৰিছোঁ। কিন্তু উপজা দিনটোতে গণশিল্পীগৰাকীক একাঁজলি শ্ৰদ্ধা নিবেদন কৰিবলৈ আহি চান্দমাৰীৰ জয়ন্ত হাজৰিকা স্মৃতি উদ্যানখনিৰ বৰ্তমানৰ অৱস্থা দেখি চৰকাৰৰ ওপৰত নিজৰ অসন্তুষ্টি ৰাজহুৱা কৰিলে পত্নীয়ে। মানে দুখ পাইছোঁ, কাৰণ যোৱা বছৰো একেটা অৱস্থা হৈছিলে। আমি জন্মদিন পতাৰ আগতে আহি পেলাই ইয়াতে গছ কাটিব লগা হৈছে, জংঘল চাফা কৰিব লগা হৈছে। ঠিক এইবাৰো একেটা কথা, মই কালি ৰাতিপুৱা আহিছোঁ, ৰাতিপুৱা আহি দেখিছোঁ যে বহুত ঘাঁহ বন গজি গৈছে, তো সেইটো অলপমান দুখ দিছে কথাটো। গুণগ্ৰাহীৰ মাজত তেওঁৰ চিৰসেউজ গীতবোৰত আজিও সজীৱ হৈ আছে সকলোৰে মৰমৰ ৰাণাদা। উপজা দিনত আমি প্ৰাগনিউজৰ পৰিয়ালৈ জনাইছোঁ বৰেণ্য শিল্পীগৰাকীক একাঁজলি শ্ৰদ্ধাঞ্জলি। ভিডিঅ' জাৰ্ণেলিষ্ট শ্যামলৰ সহযোগত ভাস্কৰ জ্যোতি শৰ্মা, প্ৰাগনিউজ।